সাবধান এইবার যথেষ্ট ঠান্ডা পৰিব আমি এই কেটা দিন যেনেকুৱা বতৰ দেখি আছো যে কেতিয়াবা গৰম আছে গৰম পৰিলে খুবেই বেছি গৰম বা ৰোদ দিলে খুবেই ৰোদ দিছে বা বৰষুণ হৈছে আৰু খুব বেছি অতিমাত্ৰা বৰষুণ হৈছে কিন্তু আমি আপোনালোকক এই মুহূৰ্তত কবলৈ বিচাৰিছো যে এইবাৰৰ শীতকাল খুব বেছি ঠাণ্ডা পৰিব আনকি কোনো কোনো ঠাই 3 ডিগ্ৰীৰ তললৈ টেম্পৰেচাৰ নামিব পাৰাস্তম্ভ নামিব এই মুহূৰ্তত ডিজিটেল লাইভত মই গীতাশ্ৰীয়ে আগন্তুক হিটৰ সময়ছোৱাৰ কিছু আগজাননী লৈ আহিছো যি আগজাননী ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা অৰ্থাৎ যি বতৰ বিজ্ঞান বিভাগৰ ফালৰ পৰা জাৰি কৰা হৈছে ইয়াৰ কাৰণ কি কোনকেইখন ৰাজ্যত অধিক বেছি হিতে জোকাৰি যাব আৰু কেনেকৈ ইয়াৰ প্ৰভাৱটো পৰিব ইয়াৰ প্ৰভাৱ কিমান দিনীয়া হ'ব আৰু লগতে ইয়াৰ পৰিপ্ৰেক্ষিতত কি কি হ'ব পাৰে এই গুটেখিনি কথা ইতিমধ্যে বতৰ বিজ্ঞান বিভাগে আগজাননী জাৰি কৰিছে আৰু মাত্ৰ দুদিনমান পূৰ্বে তেওঁলোকে এই আগজাননী জাৰি কৰিছে আৰু তেওঁলোকে লগতে কৈছে যে হাজু হওক বিশেষকৈ ভাৰতত এই বেলি বা 2024 চনটো যি ধৰণৰ গ্ৰীষ্ম প্ৰবাহে জোকাৰি গৈছে গৰমৰ এটা ৱেভ গৈছে হিট ৱেভ গৈছে সেই প্ৰচণ্ড গৰমে দহি যোৱা দেশখনত এইবাৰ প্ৰচণ্ড শীত পৰিব 3 ডিগ্ৰীৰ তললৈ বহু ঠাইৰ পাৰাস্তম্ভ বনমিত হ'ব বা নামিব কিন্তু তাৰ সমান্তৰালকৈ বৰষুণ হ'ব অৰ্থাৎ এই গোটেই পৰিৱেশটো খুব বেছি কঠিন হৈ পৰিব খেতিয়কৰ বাবে সাধাৰণ লোকৰ বাবে এই শীতকালী সময়ছোৱাখিনি অৰ্থাৎ নৱেম্বৰ মানৰ পৰা যদি আমি ধৰি লওঁ বা ডিচেম্বৰ মানৰ পৰা যদি আমি ধৰি লওঁ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী মাহটোত খুব বেছি ঠাণ্ডা থাকিব আৰু ইয়াৰ মূল কাৰণটো হৈছে লানিনা এই গোটেই যিটো ক্লাইমেট পেটাৰ্ণ লালিনাই বা এল নিনো আমি যিটো জানো এল নিনোৰ বাবে যেতিয়া সাগৰ পৃষ্ঠৰ যি তাপমাত্ৰা সেয়া যেতিয়া অধিক হয় তেতিয়া সেই এল নিনোৰ প্ৰক্ৰিয়াটো হয় আৰু তাৰ পৰিপ্ৰেক্ষিতত গৰম বেছি হয় বা এই যিটো গৰমৰ সময়ছোৱাৰ যিটো আমি প্ৰভাৱ বতৰত দেখোঁ তাৰ ঠিক ওলোটাটো হৈছে লানিনা আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে আচলতে এই ছেপ্টেম্বৰত এই যিটো পৰিঘটনা লালিনাৰ যিটো পৰিঘটনা সেয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততে ভাৰতত খুব বেছি শীত পৰিব ভাৰতত খুব বেছি ঠাণ্ডা হ'বলৈ গৈ আছে কিন্তু কোনকেইখন ৰাজ্যত অসমো ইয়াৰ পৰা নিশ্চিত ৰূপত বাচি নাযাব ভাৰতৰ বহু ৰাজ্যত আগজাননী যিধৰণে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা দিয়া হৈছে যে বহু ৰাজ্যত আচলতে 3 ডিগ্ৰীৰ তলতেই থাকিব পাৰাস্তম্ভ 2 ডিগ্ৰী 1 ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে দিল্লীত আমি যিটো সাধাৰণতে দেখোৱে কিন্তু দিল্লী বা উত্তৰ ভাৰতৰ বিভিন্ন ৰাজ্য উত্তৰ প্ৰদেশ দিল্লী হিমাচল প্ৰদেশত আন যি আমি দুটা তিনিটা বছৰত আমি যি ধৰণে দেখি আহিছোঁ যে ঠাণ্ডা খুব পৰে গৰমৰ দিনত গৰম বোলে খুব গৰম ঠাণ্ডা বোলে খুব ঠাণ্ডা এইবাৰ কিন্তু সেই ঠাণ্ডাৰ পৰিৱেশটো খুব বেছি হ'ব আৰু অতিমাত্ৰা ঠাণ্ডা পৰিব বুলি ইতিমধ্যে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা আগজাননী দিয়া হৈছে কোৱা হৈছে যে হিমাচল প্ৰদেশৰ দৰে ঠাই বা উত্তৰাখণ্ডৰ দৰে ঠাই বা উত্তৰ প্ৰদেশ বা দিল্লী বা আন আন উত্তৰ পূৰ্বাঞ্চল আমাৰ আন আন যি ভাৰতৰ উত্তৰ ৰাজ্যকেইখন উত্তৰ প্ৰান্তৰ যিকেইখন ৰাজ্য উত্তৰ ভাৰতৰ ৰাজ্যকেইখনত ইয়াৰ প্ৰভাৱ অধিক হ'ব তাৰ বাবে আগতীয়াকৈ বিশেষকৈ খেতিয়কসকলৰ বাবে সতৰ্কবাণী জাৰি কৰা হৈছে যে যিহেতু বেছি যদি ঠাণ্ডা দিয়ে আৰু ঠাণ্ডাৰ দিনত যদি ইয়াৰ লগতে ঠাণ্ডা পৰিব পৰিব তাৰ ওপৰত যেতিয়া বৰষুণ হ'ব বা ঠাণ্ডাৰ লগতে এই বৃষ্টিপাতে খেতি বাতিত প্ৰভাৱ পেলাব খেতি নষ্ট কৰিব তাৰ প্ৰতিয়ে আচলতে চৰকাৰে বিশেষ কিছু হয়তো সিদ্ধান্ত ল'ব পাৰে তেনেকুৱা হয়তো কথা বতৰাখিনি আহিব পোহৰলৈ পিছলৈকে কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে কৈছে বতৰ বিজ্ঞান বিভাগৰ ফালৰ পৰা ইতিমধ্যে সতৰ্কতাবাণী জাৰি কৰা হৈছে যে ঠাণ্ডা হ'ব আৰু এতিয়া আপোনালোকক ক'বলৈ বিচাৰিম যে এই যি গৰম খুব যি ভয়ংকৰ গৰমে দহিলে ভাৰতবৰ্ষ কেৱল ভাৰতবৰ্ষ বুলিয়েই নহয় মক্কাৰ কথাটো মনত কৰকচোন য'ত মক্কাত আচলতে বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে হজলৈ গৈ বা তেনেকৈ আন ডুবাইত আপোনাৰ নিশ্চয় মনত আছে যে কেনেকুৱা হাৰত বৰষুণ হৈছিলে সৌসিদিনাৰ কথা যি দুটামান পূৰ্বৰ মাহৰ পূৰ্বৰ কথা কেনেকুৱা ধৰণৰ বতৰ তাৰতম্য এটা হৈছে কিন্তু এই যি এল নিনো ফেনমিনাটো বা যি লানিনা এই গোটেইখিনি আচলতে ৰিলেটেড এই ধৰণে হয় যে প্ৰশান্ত মহাসাগৰীয় যিখিনি বিষুৱীয় অঞ্চল ইকুৱেটৰিয়েল যিখিনি অঞ্চল তাত যদি প্ৰশান্ত মহাসাগৰৰ যদি ছাৰ্ফাচ টেম্পাৰেচাৰ মহাসাগৰৰ যদি সাগৰ পৃষ্ঠৰ তাপমাত্ৰা যদি বেছি থাকে সেয়া এল নিনো আৰু যদি সাগৰ পৃষ্ঠৰ তাপমাত্ৰা হয় আৰু বাকীখিনি কিছু কথাও থাকিব ইয়াৰ লগতে জড়িত হৈ যে কোনফালে বতাহ বলিছে বা ইষ্টাৰলি উইণ্ডছৰ প্ৰভাৱ কেনেকুৱা পৰিছে এই লানিনাৰ যিটো ফেনমিনা সাধাৰণতে ফেব্ৰুৱাৰীৰ পৰা অক্টোবৰত ই আৰম্ভ হয় আৰু সেই প্ৰশান্ত মহাসাগৰৰ বিষুৱীয় যিখিনি অঞ্চল সেই বিষুৱীয় অঞ্চলখিনি যেতিয়া ছাৰ্ফাচ টেম্পাৰেচাৰ মহাসাগৰৰ যেতিয়া সাগৰ পৃষ্ঠৰ টেম্পাৰেচাৰ তাপমাত্ৰা খুব কমি থাকে বা সাধাৰণতকৈ নৰ্মেলতকৈ কমি যায় তেনেহ'লে ই সেই লানিনা ফেনমিনাটো জন্ম দিয়ে আৰু এই
গুটে বিশ্বব্যাপী ইয়ার বিভিন্ন অঞ্চলত ইয়ার প্রভাব দেখা যায় বিশেষকৈ উত্তর মেরুর পৰা যিখন বা যি বিক্ষোভ রেখার উত্তরে যিখিনি অঞ্চল আছে পৃথিবীর সেই কেখন দেশত ইয়ার প্রভাব বেশিকৈ দেখা যায় যে খুব হার্শ উইন্টার্স বুলি যি কয় যা বা অত্যন্ত ভয়ঙ্কর শীতকালর বা শীতর পরিবেশ এটা হব শীতর প্রকোপ থাকিব কিন্তু সমান্তরালকৈ ই বরষুণও নমাব এটা এইখানে লালিনার কথা আর ইয়ার কারণটোয়ে হয়েছে যে লালিনা এইবার সেপ্টেম্বর লালিনার যেটু আরম্ভণি আর লাহে লাহে যেটু ইয়ার প্রভাব দেখা যাব এটা প্রসঙ্গটো হয়েছে যে এই লালিনার যেটু গোটে ফেনমিনা বা যেটু পরিঘটনা বা যেনেকৈ সাইকেলটো চলে ই কেতিয়া বা তিন বছরলৈকে নমাহমানলৈকে ই থাকে সাধারণতে কেতিয়া বা তিন বছরের মূরে মূরে এই প্যাটার্নটো সেট হয় বা কেতিয়া বা সাকসেসিভ অর্থাৎ একেলেঠাৰিয়ে এই লালিনার ফেনমিনাটো দেখা যায় এইবেলি ভারতত পরিবলগীয়া যেটো প্রভাব যেটো বতর বিজ্ঞান কেন্দ্রই জারি করেছে আগজাননী বা সতর্কবাণী যে ইয়ারে পরিপ্রেক্ষিত যেহেতু ই গোটেই পৃথিবীর ক্লাইমেট প্যাটার্ন ইয়াক নির্ধারণ করে বা ই নির্ধারণ করে বা ইয়ার উপর নির্ভরশীল এল নিনো বা লালিনার উপর সেইভাবে সেই লালিনা পরিঘটনাটোর বাবে এবার ভারতত ঠান্ডা হব আর ইয়ার বাবে এই গরমের দিনের পিছত এতিয়া শীতকালে আসলে বিশেষকৈ জম্মু কাশ্মীর বা উত্তর ভারতের আন আন রাজ্য কেখন দিল্লিত বরষুণ হব সমান্তরালকৈ শীত খুব বেশি নামিব এইখানে মুহূর্তত বিশেষ খবর আঞ্চলিক যি ক্ষমা করব যে কেন্দ্র বতর বিজ্ঞান কেন্দ্রের ফলের আর কৈছে যে ইমান বেশি ঠান্ডা হব যে কোনো কেখনমান রাজ্য তিন ডিগ্রির তলতেই থাকিব আর দীঘলিয়া সময় তিন ডিগ্রির তলত থাকিব অর্থাৎ খুব ইয়ার ঠান্ডার পরিবেশ থাকবে আর ইয়ার উপর বরষুণ হব বরষুণ হওয়া মানে পরিবেশটো আরো অধিক বেয়া হয়ে যাব আর সমান্তরালকৈ যেতিয়া যি সকল খেতিয়ক তেওঁলোকৰ খেতি বাতিত প্রভাব পড়ব বলে সম্পূর্ণকৈ অনুমান করা হয়েছে আর যাতে খেতিয়কসকলে আগতীয়াকৈ কিবা এটা ব্যবস্থা করব পারে যাতে আগজাননী এইভাবেই জারি করা হয়েছে যাতে সাজু হব পারে যেহেতু এতিয়া শরদীয় সময়খিনি নামিবই বা শরতর যেটো সময় তারপরে শীত যেতিয়া নামিব সেই শীতর সময়সোয়াখিনিত লগালগ ইয়ার যি এটা প্রভাব আরম্ভ হয়ে যাব তার প্রতি লক্ষ্য রাখি রাইজক আসলে আগতীয়াকৈ জানাবলৈ এই বতর বিজ্ঞান কেন্দ্রের ফলের এই আগজাননী জারি করা হয়েছে অর্থাৎ এই এতিয়া দুর্গা পূজালৈ কিছু সময় আছে দুর্গা পূজা আহিব বা সেইখিনি সময়সোয়াত বতর এনেও পরিবর্তন হয় লাহে লাহে এটা ঠান্ডা এটা নামে বা নিয়র কুঁয়লি এনেকা ধরনের পরিবেশ এটা আমি দেখো তেনহলে এবার সাজু হোক ঠান্ডা হয়তো বেশিকই পড়ব আর ঠান্ডা লাহে লাহে পড়ব পড়বই ঠান্ডার উপরও এই গরম যার পিছত যেটু ঠান্ডার যে বতর সেয়া বেশি হব আর সমান্তরালকৈ ঠান্ডার দিনত বরষুণও এইবেলি থাকিব বিদায় লৈছো ইয়াৰে সৈতে নমস্কার।